আসামিজ মিক্সার চ্যানেল আপনাদের সাবস্ক্রাইব করক সাই থাকক ভূখন পাঠক চন্দ্রজিত বনমাস দুটাক আর মই আটাকে ডাঙা বুঝি হাই ফ্রেন্ডস ওয়েলকাম টু আসামিজ মিক্সার ওয়েল আপনাদের ভাবিছে নিশ্চয় আজি মোর লগত মোর সাইজন অতিথি আছে অতিথি বুলি কব গলে ঠিকই হব যে তেওলোকে আহিছে অসম কৃষি বিশ্ববিদ্যালয়ৰ পৰা আহিছে যোৰহাটৰ পৰা তেওঁলোকৰ এটা নতুন ইউটিউব চেনেল মোৰ চেনেলটো তেওঁলোকে চাইছিলে আৰু মোৰ লগত তেওঁলোকে যোগাযোগ কৰিলে মোৰ আমাৰ আসামিজ মিক্সাৰ চেনেল তেওঁলোকে ভাল পালে চ' এতিয়া তেওঁলোকে এটা নতুন ইউটিউব চেনেল তেওঁলোকৰ ৰাইজিং আসাম এমাজিং ইউথ নামৰ এটা ইউটিউব চেনেল অতি সোনকালে লঞ্চ কৰিব তাত বহুত ধৰণৰ আপোনালোকে অসমীয়া শ্বৰ্ট চুটি ছবি তাত দেখিবলৈ পাব চ' আজি তেওঁলোকে মোক ইয়াত আহিছে মোক অলপ সন্মান দিব বিচাৰিছে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ চ' এতিয়া মই তেওঁলোকক অনুৰোধ জনাইছোঁ যে তেওঁলোকে নিজৰ নিজৰ পৰিচয়টো যাতে দিয়ে নমস্কাৰ মোৰ নাম শ্ৰী দেৱাশিষ শইকীয়া আৰু মোৰ ঘৰ নৰহ থেংক ইউ নমস্কাৰ মোৰ নাম মহম্মদ জিয়াউল আহমেদ আৰু মোৰ ঘৰ দৰং মঙলদৈ নমস্কাৰ মোৰ নাম আছে মিলন শইকীয়া মোৰ ঘৰ যোৰহাট নমস্কাৰ মোৰ নামটো সিদ্ধাৰ্থী দত্ত মোৰ ঘৰ ফ্ৰেণ্ডছ আজি ভাল লাগিছে যে অসমত এটা এনেকুৱা এটা এটমস্ফিয়াৰ এনেকুৱা এটা পৰিৱেশ ইউটিউবত বিশেষকৈ ডিজিটেল মিডিয়াত এটা আহিছে মই নিজে বহুত গৌৰৱান্বিত হৈছোঁ আমাৰ ধৰি লওক ইণ্ডিয়া লেভেলত ভাল ইউটিউবাৰ আছে বা তেওঁলোকে ৰিয়েল কণ্টেণ্ট আপলোড কৰি আছে কিন্তু আমাৰ অসমত মেক্সিমাম আপোনালোকে দেখে বেলেগ চেনেলৰ পৰা ডাউনলোড কৰি আপলোড কৰে নিউজ চেনেলৰ পৰা কপি কৰি স্ক্ৰীন ৰেকৰ্ডিং কৰি আপলোড কৰে কিন্তু নিজে কণ্টেণ্ট বনাব চেষ্টা নকৰে এতিয়া ওলাইছে বহুকেইটা চেনেল ওলাইছে অসমতো ভাল লাগিছে মোৰ সেইকাৰণে আজি মই এওঁলোকক দেখি ময়ো উৎসাহিত হৈছোঁ আৰু মই আশা কৰিছোঁ এওঁলোকৰ ইউটিউব চেনেলটো যাতে আপোনালোকক আনন্দিত কৰে সমাজলৈ কিবা হ'লেও বাৰ্তা দিব চেষ্টা কৰে চ' মই এওঁলোকক বেষ্ট উইচেছ দিছোঁ ৱেল জিয়াউল তোমালোকে চেনেলটো কেতিয়ালৈকে ষ্টাৰ্ট কৰিবা আৰু তাত কেনেকুৱা কণ্টেণ্ট থাকিব আচলতে কি আমাৰ মুখ্য উদ্দেশ্যটো আছিল যে আমি সমাজত এটা আমাৰ ইউটিউব চেনেলটোৰ জৰিয়তে কিবা নতুন বাৰ্তা দিব পাৰোঁ নেকি গতিকে আমাৰ যোনখন আমাৰ নতুন ফিল্ম আহিছে সেইখনৰ নাম হ'ল দ্য নাম্বাৰ 134 এমএছট্ৰি তাৰ জৰিয়তে আমি এইটো দিব বিচাৰিছোঁ যে বৰ্তমান সমাজখনত যিবোৰ অৰাজকতা সেইখন আমি ৰিলিজ দিম আমাৰ 25 নৱেম্বৰৰ ভিতৰত গতিকে আমাৰ যোনটো ট্ৰেইলাৰ টিজাৰটো আমি ভাবিছোঁ কি আমাৰ 1 তাৰিখ বা 2 তাৰিখৰ ভিতৰত আমি ৰিলিজ দিম গতিকে সেইখিনি ওপৰত ভিত্তি ৰাখি আমি আমাৰ চেনেলটো অফিচিয়েলি আমি 1 তাৰিখৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ 1 তাৰিখৰ পৰা হয় আৰু তোমালোকৰ ডিউৰেশ্যন কিমান হ'ব ফিল্মখনৰ ডিউৰেশ্যন শ্বৰ্ট ফিল্মে বাৰু হয় সেইখনৰ পৰা 20ৰ পৰা 25 মিনিট হয় আৰু এই দেৱাশিষ ফিল্মখনৰ চিনেমাটোগ্ৰাফী তুমি কৰিছা চ' কেনেকুৱা টাইপৰ চিনেমাটোগ্ৰাফী মানুহে দেখা পাব ভিজুৱেলি শ্বৰ্ট মুভিটো আমি ইমান বেছি চিনেমাটোগ্ৰাফী দেখুৱাব নোৱাৰোঁ কিন্তু বৰ্তমান আমি যোনখন শ্বৰ্ট ফিল্ম বনাইছোঁ তাত আমি ড্ৰোন ইউজ কৰিছোঁ ড্ৰোন ইউজ কৰিছা শ্বৰ্ট ফিল্মত পাৰোঁ আমি সিমানখিনি ড্ৰোন ইউজ কৰিছোঁ বাকী আমি DSLR ইউজ কৰিছোঁ আৰু যিমান পৰা আমি লোকেশ্যনবিলাক ৰিয়েলিষ্টিক ল'বলৈ চেষ্টা কৰিছোঁ তাতে চবেই চাই আৰু ভাল পায় মই এটা কথা মোৰ দৰ্শকসকলক ফ্ৰেণ্ডছসকলক মই মোৰ ছাবস্ক্ৰাইবাৰসকলক ছাবস্ক্ৰাইবাৰ মানে হ'লে ভগৱান বুলি মানিব লাগে মই মানি আহিছোঁ চ' তোমালোকৰ চেনেলত মানিবা মোৰ ছাবস্ক্ৰাইবাৰ মানে ভগৱান চ' মই তেওঁলোকক জনাব বিচাৰিছোঁ যে এওঁলোকে মোৰ পৰা এডভাইচ বিচাৰি আহিছিলে মই নিজে নতুন আপোনালোকে জানে মই চেষ্টা কৰি আছোঁ চ' তথাপিও মই তেওঁলোকক যিখিনি মোৰ অভিজ্ঞতাৰ পৰা মই ক'ব পাৰোঁ সেইখিনি মই কৈছোঁ চ' এতিয়া মই তোমাৰ ওচৰলৈ আহিছোঁ তুমি কেনেকৈ জড়িত আপোনালোকে ফ্ৰেণ্ডছ নিশ্চয় এখন এটা ভাল চেনেল নট অনলি এখন তেওঁলোকৰ ফিল্ম নাহে তেওঁলোকৰ আহি থাকিব ভাল ভাল কোৱালিটিৰ উইথ মেছেজ তেওঁলোকে আহিব তেওঁলোকে অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটৰ পৰা আহিছে তাত তেওঁলোকে পঢ়ি আছে লগতে তেওঁলোকৰ ইণ্টাৰেষ্ট আছে এইটো হেৰিৰ ওপৰত সেইকাৰণে মই তেওঁলোকে মোক যোগাযোগ কৰাৰ লগতে মই লগলৈ য়েছ কৰিলোঁ আৰু তেওঁলোকে মোক কথা দিছিলে তেওঁলোকে ভাল তেওঁলোকে চুটি ছবি দৰ্শকৰ কাৰণে লৈ আহিব
ৱেল জিয়াউল, এতিয়া মোৰ মোৰ প্ৰশ্ন তোমালোকে যিজনৰ কোৱা, তুমি কোৱা যিয়ে কয়, তোমালোকে কেনেকৈ ভাবিলা যে, কিয় ভাবিলা যে তোমালোকে এটা ইউটিউব চেনেল খুলিব লাগে অসমত য'ত তোমালোকে ভাল কণ্টেণ্ট দিব লাগে, অৰিজিনেল কণ্টেণ্ট? কেনেকৈ ভাবিলা, ক'ৰ পৰা ইনস্পায়াৰ হ'লা, কেনেকৈ হ'লা? মানে প্ৰথম কনচেপ্ট আছিল যে কি, আমি প্ৰথমতে ভবা নাছিলোঁ যে এটা ইউটিউব চেনেল খুলিম। হয় হয়। পিছত মোৰ লগৰ দেৱা আহিছিলে, মানে তেওঁ চাগে আগৰ পৰা ভিডিঅ'ত খুব ইণ্টাৰেষ্ট আছিলে। পিছত তেওঁ মানে কি কৰিলে, তেওঁ মানে মোবাইল এটা ল'লে, অলপ মানে কথাটো অলপ মানে হাঁহি উঠা টাইপৰ, মানে ৰেডমি মোবাইল এটা ল'লে। পিছত মানে তেওঁ ক্লাছত কি কৰিলে, মোবাইলটো দি মানে ভিডিঅ' কৰি থাকিলে। কোনো মানে কি, আমি এনেই ভাবিলোঁ কি বাহুবলী নিচিনা কিবাখন বনাওঁ। তাৰপিছত এওঁৰ কনচেপ্ট মতে বাহুবলীখন বনালোঁ। বনোৱাৰ পিছত এনেকুৱা হ'ল যে, নাই আমি এখন নেক্সট কিবা দিব পাৰোঁ নেকি? আৰু আমাৰ লগৰখিনিও ক'লে, লগৰখিনি কোৱা মতে কি, সেই মানে সেইখিনি আমি আগত ৰাখি মানে নতুনকৈ যোনটো প্ৰজেক্ট ওলাইছোঁ, মানে তেনেকৈ ইনস্পায়াৰ হ'লোঁ। আৰু বিশেষকৈ ইনস্পায়াৰ কৰিছে আমাক দেৱাশিষ বা সিদ্ধাৰ্থ, যোনে স্ক্ৰিপ্ট এটা লিখিছে, তেওঁলোক দুজনৰ মেইন কনচেপ্টটো। ৱেল, মই তোমাক সুধিছোঁ দেৱাশিষ, এতিয়া তোমালোকেতো হয় বহুতে তোমাৰ ফেক ইউটিউব ভিডিঅ' আপলোড কৰি, বেলেগ কৰিবা ডাউনলোড কৰি কিবা কৰি এইবিলাক কৰি আছে, তোমালোকে এনেকৈ যি ভাল এটা কৰিব আহিলা, কিয় এনেকৈ আহিলা? তোমালোকেতো বেলেগ বেয়া ৰাস্তাতে যাব পাৰিলাহেঁতেন, মই এনেই সুধিছোঁ। একচুৱেলি আমাৰ মেইন মটিভটো আছিল কি, আমি কিবা এটা কৰোঁ। হয়, মানে আমি অলৰেডি এতিয়া 20 ইয়াৰ্ছ পাৰ হ'ল, আমি কি কৰিছোঁ লাইফত? হয়, এতিয়ালৈকে পিছলৈ ঘূৰি চাওঁ তেনেহ'লে একো বিচাৰি নাপাওঁ। হয় হয়। এতিয়া আমি আৰু 10 বছৰৰ পিছত আমি ঘূৰি চালে কিবা এটা তাতে কৰিছোঁ বা কিবা এটা ৰাখি থৈ যাব বিচাৰিছোঁ, সেইটো আজিকালি চবতকৈ ভাল হৈছে ছ'চিয়েল মিডিয়া বা ইউটিউব, য'ত আমি পিছত হ'লেও আমি নিজৰ কামটো চাব পাৰিলোঁ যে আমি এইখিনি কাম কৰিছোঁ বা এইখিনি, সেই ছেটিছফেকশ্যনটো পাবলৈ বা সমাজকো কিবা এটা দিবলৈ, সেইকাৰণে আমি ভাবিলোঁ। আৰু তোমালোকে মোক যি যোগাযোগ কৰিলা, সেইটোৰ কাৰণ কি? আৰু অসমততো বেলেগো কোনোবা আছে বা তেনেকুৱা, মোক কিয় যোগাযোগ কৰিলা, মোক আহি এইখিনি কিয় সন্মান দিলা, মই সেইটো জানিব পাৰিম নেকি? প্ৰথমতে কি, মানে আপোনাকতো আগৰ পৰা পাইছোঁ, ফেচবুকতে হওক বা আপোনাৰ ভিডিঅ' চাওঁ আমি বা আপোনাৰ চিৰিয়েলো চাওঁ, আৰু আপোনাৰ ইউটিউব চেনেলটো যিটো পপুলাৰিটি, যোনটো এছামিজ মিক্সাৰ বুলি কয়, সেইটো আমাৰ চবেই ভাল পায়। গতিকে আপোনাৰ, আৰু আপুনি ইমানেই ফ্ৰী ফ্ৰেংক যে আপোনাৰ কথা পাতিলে আমাক একদম নিজৰ দাদাৰ নিচিনা লাগে। সেইকাৰণে আমি গোটেইখিনি ডিচাইড কৰিলোঁ যে আপোনাক মানে আমাৰ চেনেলটো যাতে কিবা এটা যাতে বৰদেশ দিয়ে, সেইকাৰণে আপোনাক ভাবিলোঁ আৰু। থেংক ইউ বাৰু, থেংক ইউ ছ' মাছ, মোক এইখিনি, মোকো তোমালোকক লগ পালোঁ, মোৰ খুবেই ভাল লাগিল, মোক এইখিনি হেৰি দিয়াৰ কাৰণে, সময় দিয়াৰ কাৰণে, মোক লগ কৰাৰ কাৰণে তোমালোকক ধন্যবাদ জনাইছোঁ। আৰু এটা কথা লাষ্টত কওঁ যে, তোমালোকে নিৰাশ নহ'বা, ইউটিউবত তোমালোকৰ বহুতে বেয়া কমেণ্ট কৰিব, নিগেটিভ মানুহ বহুত থাকে ইউটিউবত, মই বহুত পাইছোঁ তোমাক, ইউটিউবৰ বিষয়ে বহুতে নাজানে তোমাৰ বেয়া কমেণ্ট কৰে কিবা কৰে, ডিছলাইক পাবাই তুমি 10%, 5% ডিছলাইক পাবা, তুমি যিমান ভাল ভিডিঅ' বনাওঁ ডিছলাইক পাবাই পাবা, ভগৱানৰ ভিডিঅ'টো ডিছলাইক পাবা। চ' তোমালোকে নিৰাশ নহ'বা, সেইবিলাক ইগনোৰ কৰিব পাৰিলে, চ' পিছত যেতিয়া তোমালোকৰ কাম দেখিব, সেইবিলাকে নিজে তোমালোকৰ ভিডিঅ' লাইক কৰিব বাধ্য হ'ব। চ' সেইটো কৈছোঁ, আৰু বেষ্ট অফ ব্লাক থাকিল মোৰ ফালৰ পৰা সকলোলৈ তোমালোকক, আৰু মোৰ ফ্ৰেণ্ডসকলক এছামিজ মিক্সাৰ চেনেলৰ দৰ্শকক জনাওঁ যে এওঁলোকৰ চেনেলৰ লিংক মই অতি সোনকালে আপোনালোকক দিম। এওঁলোকে অতি সোনকালে লঞ্চ কৰি আছে, তেওঁলোকৰ ট্ৰেইলাৰ আহিছে, মই এওঁলোকৰ লগত লঞ্চিং ভিডিঅ' এটা বনাই আপোনালোকক অতি সোনকালে আমাৰ চেনেলত আপলোড কৰিম, আৰু তেতিয়া আপোনালোকে তেওঁলোকৰ ভিডিঅ'বোৰ চাব পাৰিব। আৰু মোৰ ফালৰ পৰা আকৌ শেষত তোমালোকলৈ বেষ্ট অফ ব্লাক থাকিল, বেষ্ট অফ ব্লাক থাকিলে আৰু তোমালোক সকলোলৈ তোমালোকৰ প্ৰথম শ্বৰ্ট ফিল্ম তোমালোকৰ চেনেলটোৰ দ্য নাম্বাৰ 134 এ মিষ্ট্ৰি ফিল্মখনলৈ মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিলে, যে ফিল্মখন অসমৰ ৰাইজে ভাল পায়, চুটি ছবিখন ইউটিউব চেনেলত তোমালোকৰ প্ৰথম চুটি ছবি হ'ব, চব বেষ্ট উইচেছ থাকিলে। Thank you so much, and please subscribe SMS Mixer and like, comment and share also. Thank you.